নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা সৰু ভিডিঅ'লৈ। একেবাৰে ছুটি ভিডিঅ' এটা লৈ আহিছোঁ আজি, যিহেতুকে আজি 23ৰ এক্সাম শেষ হৈছে। সন্ধিয়া অলপ ফুৰোঁ বুলি দুইটা ওলাই আহিলোঁ আৰু ভাবিছোঁ ব্লগ এটাও ইয়াতে বনোৱা যাওক সৰু কৰি। আশা কৰোঁ শেষলৈকে চাব। তেন্তে আহক আজি ভিডিঅ'টো আগবঢ়াই নিওঁ। একো নহয়, উঠিবা, তাতে থাকা, পৰি যাবা, বহি থাকা, ধুনীয়াকে বহি থাকা, ঘূৰাই দিয়া। অঁ হৈছে, পাৰিছা, দিয়া জোৰছে, ঘূৰাই দিয়া। আচলতে সি আজি ফাৰ্ষ্ট টাইমৰ কাৰণে ট্ৰাই কৰিছে, খুব ভয়ো খাই আছে আৰু বুজিও পোৱা নাই ভালকৈ কেনেকৈ কি কৰিব লাগে। হয়তো আগৰ ব্লগত দেখিছে আপোনালোকে, আমি যেতিয়াই মেলালৈ যাওঁ সি কোনো খেলনাবোৰতে, ল'ৰা ছোৱালী খেলবোৰত খেলিবলৈ নিবিচাৰে, সি বহুতোৱে ভয় কৰে। কিন্তু আজি কি জানো মন গ'ল, সি নিজে উঠিবলৈ ইচ্ছা প্ৰকাশ কৰিলে, সেইকাৰণে মোৰো অলপ ভাল লাগিছে যে তাৰ। সেইটো খেলিলা আহা, আৰু কাইলৈ আহিম, বেলেগ এটা খেলিবা। এতিয়া আমি চাম কিবা কিবি। আজি অহা মেলাখন কিন্তু বেলেগ এখন মেলা হয়। যি সিদিনাখন যে গৈছিলোঁ মোৰ কলিগছ কেইগৰাকীৰ লগত, সেইখন মেলাও বেলেগ আছিলে। আজি এখন বাণিজ্য মেলা হৈ আছে, তাকে অলপ দেখালোঁ আপোনালোকক কি কি দোকান আহিছে। মুখখন এতিয়া বন্ধ কৰা, ঘৰত পঢ়িবা। বনাইছো বনাইছো দিয়া। পোলাও আৰু কি কি আছিল? মেলাৰ পৰা ওলাই দুইটাই খাই ল'লোঁ দহি ফুচকা, খুবেই টেষ্টি আছিলে। দহি ফুচকা খোৱাৰ পাছতে তেইছৰ আকৌ খাব মন গ'ল মিঠাই। মিঠাই তাৰ খুবেই ফেভাৰেট হয়, মোৰো ফেভাৰেট বাৰু। আহি আকৌ দুইটাই মিঠাই খাই ল'লোঁ আৰু এতিয়া প্ৰায় ৰাতি 9টাই বাজিলে। দেখিছেনে, আমাৰ দুটাৰ বাহিৰে আৰু বেলেগ মানুহ নাইয়ে। বাৰু যি কি নহওক, এতিয়া ঘৰলৈ গৈ থাকোঁ। আকৌ ভিডিঅ'টো চাই ভাল পালে, অতি সৰু ভিডিঅ' দিলোঁ, যদি ভাল পালে তেনেহ'লে লাইক এটা কৰিব আৰু যদি নতুনকৈ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু এতিয়া